এইটো গৰিয়চী ভৱন লখৰাত একদম মেইন ৰোডৰ লগতে এইফালে আমি পাৰ্কিং কৰি থৈছোঁ আৰু এইফালৰ পৰা ধুনীয়াকৈ মই চিনেৰীটো অকণমান কভাৰ কৰিছোঁ। ইয়াতে এক্সিবিশ্যন আছে আৰু আমাৰ কুকিং কম্পিটিশ্যন ফ্ৰী এটা ডেমো ক্লাছ আছে, তাৰ কাৰণে গোটেইখিনি আহিছে। অকণমান আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ। বাইদেউ মেকআপৰ বস্তু আনিছে ন গোটেইখিনি? ঠিকে আছে, চাম, আমিও আহিছোঁ চাবলৈকে। আপুনি কাপোৰ আনিছে ন এইখিনি? মেখেলা চাদৰ ন? অঁ আহিলোঁ গ'লাই নেকি তুমি কিবা? আমি ক্লাছটো কৰি লওঁ তাৰপিছত ল'ম। অৰ্ণামেণ্টছ ন তোমাৰ? অঁ ভাল লাগিছে দেই গোটেইখিনি। ক্ৰিষ্টেলৰ ন? চাই ল'ম। অঁ আমি চাম, আমি আহিছোঁ চাবলৈ, ক্লাছটো হৈ লওক তাৰপিছত আমি। বহুত ধুনীয়া এক্সিবিশ্যন পাতিছে। অৰ্ণামেণ্টছ ন? ঠিক আছে দিয়ক। কাপোৰ ন আপোনালোকৰ? বেড কভাৰ খালি? অঁ ঠিক আছে। অঁ আমিও এক্সিবিশ্যনত আহিছোঁ আজি হেৰি কৰিবলৈকে। থেংক ইউ বাই, কাৰ্ডটো দিছে। আমি চাম গোটেইখিনি বস্তু, যিমানখিনি ল'ব পাৰোঁ ল'ম। অঁ দিয়া, থেংক ইউ। অঁ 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 আৰু এইফালেও এইখিনি অৰ্ণামেণ্টছ গোটেইখিনি। এইফালে আছে 50% ডিছকাউণ্ট কাপোৰ। এইবিলাক শাৰী নে ষ্টল নে? শাৰী ন? অঁ ঠিক আছে। আপোনাৰ দোকান? অঁ ৰেচম চাইনা। মই লৈ লৈছোঁ কভাৰ কৰি অকণমান হেৰিটো। দিয়ক এইখন এখন কাৰ্ড পাইছোঁ, লৈ লৈছোঁ, যাব লাগিব বাহঁতৰ দোকানত। আৰু ইয়াতে ষ্টল দিছে, আমি চাম, বহুতখিনি বস্তু আছে। ক্লাছটো হোৱাৰ পিছতে আমি এইখিনি চাম আৰু। আপোনাৰ কি কি আছে বাইদেউ? অঁ কাপোৰ গোটেইখিনি ন? আপোনাৰ মঞ্চ কালেকশ্যন ন? অঁ মঞ্চ কালেকশ্যন। বহুত কেইগৰাকী বাইদেউ ইয়াত জইন কৰিছে আৰু আমাৰ এইফালে ফ্ৰী বেকিং ক্লাছ এটা হৈ যাব আৰু সেইটোৰ পিছত আমি মাৰ্কেটখিনি কৰিম আৰু বহুতখিনি ভাল লাগিব। আৰু এইফালেও আছে সুস্মিতাছ বেকিং এণ্ড কুকিং। তো সুস্মিতাই আমাক দিছে ক্লাছটো আৰু এইটো ল'ম আমি। আৰু সেয়া বাইদেৱে বনায়ে আছে ইয়াত ন? পকৰি বনাইছে? দিয়ক দিয়ক, পকৰি বাইদেৱে বনাই আছে। আৰু এইবিলাক গোটেইখিনি হেণ্ডমেড বস্তু, দেখিছেনে কিমান ভাল লাগিছে? হোমমেড। অঁ ঘৰৰ বস্তু গোটেইখিনি ভাল লাগিব। আছে আপোনালোক বহি? ঠিক আছে। বডি কেয়াৰৰ হয়। বডি কেয়াৰৰ ন? বডি কেয়াৰৰ আমাৰ আৰু হোম প্ৰডাক্ট আছে। আপোনালোকৰ দোকানখন ক'ত হয়? এইটো আমাৰ ঘৰতে, আমাৰ চব ঘৰৰ পৰা আমি কাৰ্ড আছে? কাৰ্ড আছে। কাৰ্ড এখন দিব তেতিয়া। এইখন এখন কাৰ্ড মই লৈছোঁ বাৰ পৰা, যিমানখিনি পাৰোঁ হেৰি কৰিবলৈ চেষ্টা কৰিছোঁ। মানে আপোনালোকৰ হেৰিটো কি, কোম্পেনীটো কি? ৱেলৰ আছে। ৱেলৰ আমাৰ ৱেলৰ আছে, আছে। গোটেইখিনি প্ৰডাক্ট আছে আৰু ইয়াতে পোৱা যায় ন? ঠিক আছে। গোটেইখিনি ডিটাৰজেণ্ট পাউডাৰো আছে নেকি? অঁ এতিয়া ডেমোটো নালাগে বাৰু। হা? ইয়াতে তেওঁলোকে এনেকুৱা এটা প্ৰডাক্ট দেখালে যিটো মানে চাৰ্ফ হয়, আমি কাপোৰ ধুব পাৰোঁ আৰু সেইখিনি ধোৱাৰ পিছত পানীখিনি আমি গছৰ গুৰিটো দিব পাৰোঁ, মানে একো বেয়া নহয়। সেই সুস্মিতাই ক্লাছটো ফ্ৰীকৈ লৈছিলে আৰু আমি এই ফ্ৰী ক্লাছটোতে বহুত ধৰণৰ বস্তু শিকিলোঁ আৰু এই দাদা এজনে ইমান ধুনীয়াকৈ ডেমো দিছে, বহুত ভাল লাগিলে।
প্ৰেক্টিচ লাগিব খুব ন হাতৰ মানুহকেইজনীয়ে উঠো ধুনীয়াকৈ আমি মানুহকেইজনীয়ে উঠিছোঁ আৰু ধুনীয়াকৈ দেই ভিডিঅ'ত আনিব লাগিব বিহু বুলি শিকিলোঁ দেই ধুনীয়াকৈ ইমান ধুনীয়াকৈ গোটেইখিনি শিকাই দিলে বহুত ভাল লাগিলে ভাল হৈছে অঁ এক গ্লেজ দিছে যেন আমি গোটেইকেইজনী ফটো উঠাতে ব্যস্ত দেই ভালে যে একদম কথা পতাত ব্যস্ত দেই শিকি লৈ পেলাই একদম কথা পতাত ব্যস্ত আমাৰ কথা পতাটো মেইন ন ভাল লাগিছে ধুনীয়াকৈ আমাৰ অনুষ্ঠানটো পাৰ হৈ গ'ল আৰু এফালে আমি সকলোবোৰ ফটো উঠাত ব্যস্ত আৰু ইয়াতে সুস্মিতালৈ অশেষ ধন্যবাদ ইমান ধুনীয়াকৈ ফ্ৰী বেকিং ক্লাছটো দিয়াৰ কাৰণে আৰু বিহু বুলিতো এপাক বিহু নেমাৰিলে নহয় সেয়া অকণমান শেষত চবেই বিহু অকণমান মাৰিলোঁ